Hello friends, মই মৌসুমী আজি আপোনালোকৰ মাজত মই পুনৰ আহিছো এটা নতুন ভিডিঅ লৈ আৰু আজি ভিডিঅটো মই আপোনালোক কেনেকৈ আমি ব্লাউজৰ এটা নতুন ডিজাইন শিকিব পাৰো হেতু আজি মই আপোনালোকক দেখুৱাম গতিকে আজিৰ যেটো মই ডিজাইন দেখুৱাম হেতু সিম্পল হয় কিন্তু দেখিবলৈ ভাল লাগিব যেতিয়া আপোনালোকে সিলাব যিকোনো ব্লাউজ পিছত গতিকে দেৰি নকৰি এতিয়া ভিডিঅটো আগবাঢ়ি যাওঁ আৰু চাওঁচোন আহক আমি কেনেধৰণে এনেধৰণৰ ডিজাইন বনাব পাৰোঁ So friends, it is how it was a more sadder makeup blouse piece. Aro it to more bohudin hole, more silo and a silo, and a racket with the siloma. Gotika azimo, econote apnolo, get a notun design decom. Design to my zitu decom, hitum apnolo, can go catibolaga, can go bostubur, zukmakuri lobolaga, hikinima decom. Gotika apnoga sabo, aro it was a zitu blouse piece, tare potito, manet kisman design tegeno. হেইটো হয় কিছমান সিম্পল থাকে কিছমান পটি থাকে গটিকে এখনত পটি আছে আৰু এখনত আছে বডিৰ যেটো ডিজাইনটো হেইটো ইয়াতে সক ইয়াতে বডিৰ গুটে ফুল আছে সিম্পল ফুল আছে গোল্ডেন কালৰৰ গটিকে এতিয়া মই এখনতে আপোনালোকক দেখুৱাই আছো কেনেকৈ বনাব লাগে এইটো সক ফ্ৰেন্ডছ এটো হৈছে 34 সাইজৰ বেক Sider cutting to aro ene dhoronor cutting jodi apnaloke size onukori sabo bisarise tene hole mor ekita video ase apnaloke sabo paribo mo screenot dekhuai disu yate 28 pora 40 size loke bra cutor gute hini dekhua hoi guse gotike apnaloke ei video gita sale apnalokor back sider cutting to gompai jabo aro jehetu yate mo akol design to dekhuam he karone gute hini jukmak moi loi luisu aro jitu design dekhuam he design to apnaloke hokolu sizeor blouseor khetrot cutting to koribo paribo eko obidhan hoy thik ase he karone mo apnalokor kotha to koi disu এতে সব মই বট নেকট কাটিছো আৰু এটো কিমান লৈছো হিত মই দেখুৱাই দিম আপোনালোক যাতে আপোনালোকৰ কোনো কনফিউজন না থাকে গতিকে ইয়াতে মই লৈছো ওপৰৰ পৰা 2 ইঞ্চি লৈছো আৰু এনে ধৰণে আপোনালোকে 2 ইঞ্চি লব পাৰিব 1.5 ইঞ্চি লব পাৰে 2 ইঞ্চি লব পাৰে হিত আপোনালোকৰ কথা মই এটা 2 লৈছো তাৰ শেপ দিছো 1/2 ইঞ্চি মই এটা শেপ দি লৈছো এটা শেপ দিয়াৰ পিছত আৰু এতিয়া আমাৰ যেহেতু ডিজাইন আছে সেকাৰণে আমি ডিপনেসৰ ফালে মানে বেক সাইডৰ যেটো ডিপনেস হেটোত আমি এটা মেজাৰমেন্ট লব লাগিব হেই মেজাৰমেন্টটো আপোনালোকে নিজৰ ইচ্ছা অনুসৰি লব পাৰিব ইয়াতে 7 8 9 যিকোনো ভিতৰত আপোনালোকে লব পাৰিব গতিকে এটো আপোনালোকৰ নিজৰ পছন্দ অনুসৰি কথা আপোনালোকক কিমান মানে পিঠি কাটা লাগে হেই মতে আপোনালোকে জুকটো লৈ লব ঠিক আছে 9 লগে দিব পাৰে বা 10ও দিব পাৰে 10 দিলে বহুত মানে দ হ'ব কিন্তু যদি আপোনালোকে 7 8 দিব বিচাৰে তেনহলে দিব পাৰে মই ইয়াতে 8 দিম গটিকে এইটোত মই ডাকটো দি লৈছো এটো সব মই 8 দিছো সকলোৱে নিজৰ পছন্দ অনুসৰি জুকটো লৈ ল'ব তাৰ পিছত যেহেতু মই ইয়াতে 8 দিছো এইটোৰ পৰা পুনে পুনে এটা মার্জিন টানি ল'ম মই এটো জাস্ট জুকমাকটো খেলি মেলি নহবৰ কাৰণে মই টানিছো কাৰণ যাতে জুকটো ঠিকে থাকে এই কোণৰ পৰা আমি জুকটো ল'ব লাগিব সেকাৰণে এটা মই সিধা মার্জিন টানি লৈছো এতিয়া এই যেটো আছে ইয়াৰে পৰা আৰু এটা জুক ল'ব লাগিব যেহেতু আমাৰ ডিজাইনটো এনেকুৱা সেকাৰণে আৰু এটা আমি জুক ল'ব লাগিব সেই জুকটো মই ইয়াতে ল'ম যেটো 6 ইঞ্চি আছে সেই 6 ইঞ্চি ল'ম মই গতিকে আপোনালোকে যদি মানে মই যেহেতু 8 দিছোঁ যদি আপোনালোকৰ জুকটো 9 হয় বা 9.5 হয় বা 9তকৈ বেছি হয় তেনেহলে আপোনালোকে সেইমতে আন্দাজ কৰি জুকটো মাজৰ জুকটো দি ল'ব ঠিক আছে ইয়াতে মই 8 দিছোঁ গতিকে 8ৰ পৰা মই 2 ইঞ্চি ওপৰতহে মই দিছোঁ 6ত গতিকে যদি ন দিয়ে কোনোবা তেনহলে 7মানত দিব পাৰিব ঠিক আছে ইয়াতে মই আপোনালোকক কথাটো কৈ দিছো সো এতিয়া মোৰ হৈ গ'ল এটা সাউক ইয়াতে মই যেটো 6 ইঞ্চি আছে ইয়াতে মই এটা ডাক দি লৈছো আৰু এই কোণাটোৰ পৰা এটা মই মেজাৰমেন্টটো লম যেটো 8 ইঞ্চিত মই ডাক লৈ ডাক দিছিলো মানে মার্জিন টানিছিলো তাৰ পৰা মই এটা 6 ইঞ্চিত মই মার্জিন এটা টানি লম গটিকে ওপৰটো আমি ডিজাইন দিব লাগিব সো প্ৰথমতে মই ওপৰটোৱে দেখুৱাই দিছো এই যেটো শেপ দিছো মই এই শেপটোৰ পৰা আমি এনেকুৱাকে এটা বেকাকে দিব লাগিব শেপটো এটো সব ইয়াতে মই অকণমান বেকাকে দিম আপোনালোকে মানে স্কেল ব্যৱহাৰ কৰিব পাৰে স্কেল ব্যৱহাৰ কৰাতকে ডিজাইনটো অলপ বেলেগ হৈ যাব কাৰণ সিধা হৈ যাব ন স্কেল পাতেৰে যেতিয়া আপোনালোকে টানিব কিন্তু ইয়াতে মই অলপ শেপ দি কেনে ডিজাইনটো দিছোঁ আৰু ইয়াতে কিন্তু মই স্কেল ব্যৱহাৰ কৰিম তলৰ এনেছে সেইটোৰ কাৰণে মই স্কেল ব্যৱহাৰ কৰিম কাৰণ আমাৰ ডিজাইনটোৱে তেনেকুৱা সেইকাৰণে মিলাব লাগিব গতিকে ইয়াৰ পৰা মই য'ত 8 ইঞ্চিত আছিল মাৰ্জিনটো তাতে মই
6 পৰা 8 টো মিলাই দিছো স্কেল পাতৰে এটো এটো আমাৰ হৈ গৈছে আৰু এইখিনি আমাৰ হৈ গল কাটিব লাগিব এটা ফ্ৰেন্ডছ মই যেটো এক্সট্ৰা খিনি আছে হিখিনি মই কাটি উলিয়াই দিম এখিনি আমাক নালাগে গতিকে যেনেকৈ শেপ আছে সেই শেপটোৰ পুনে পুনে আপোনালোকে কাটিংটো নিজে কৰি ল'ব ঠিক আছে এতিয়া চাওক যিটো কাটিং আছিলে সেইটো কাটিংটো মই কৰি লৈছোঁ আৰু একবাৰ মই দেখুৱাই দিছোঁ আপোনালোকক এইটো চাওক আমাৰ ডিজাইনটো হৈছে এনেকুৱা গতিকে দেখিবলৈ খুব সুন্দৰ হয় যেতিয়া সম্পূৰ্ণ চিলাই হৈ যাব তেতিয়া দেখিবলৈ খুবেই ভাল লাগিব এতিয়া আমাৰ যিহেতু এইটো হৈ গ'ল এতিয়া আমি আমাৰ যিটো ব্লাউজ পিচ আছে সেইটোৰ লগত আমি মিলাই কাটিংটো ব্লাউজ পিচত এইটো চাওক ফ্ৰেণ্ডছ এইটো হৈছে ব্লাউজ পিচ মই এবাৰ দেখুৱাই দিছোঁ আপোনালোকক ব্লাউজ পিচটো মই পাৰি লৈছোঁ ভালকৈ এনেধৰণে আপোনালোকে যেতিয়া ব্লাউজৰ যিটো পিচ আছে সেইটো পাৰি লোৱাৰ পিছত যিটো আমাৰ লাইলিন কাপোৰত কাটিংটো কৰিছিলোঁ বেক চাইডৰ ডিজাইনটোৰ সেইটো আপোনালোকে এনেধৰণে পাৰি ল'ব এইটো চাওক ইয়াতে মই পাৰি লৈছোঁ আৰু যিটো পতি থকা অংশটো সেইটো মই তলৰ ফালে ৰাখিছোঁ পিঠিৰ তলৰ ফালে আৰু যেনেকুৱা আছে সেনেকুৱাকৈ আপোনালোকে কাটিংটো কৰি ল'ব এই মাজৰ অংশখিনি এতিয়া কাটিব নালাগে কাৰণ যেতিয়া চিলাই কৰিব তেতিয়া প্ৰব্লেম হয় মানে টানি টানি চিলাই থাকিব লাগিব সেইকাৰণে যেনেকুৱা আছে সেই শ্বেপতে আপোনালোকে কাটিংটো কৰি ল'ব সেইটো চাওক ফ্ৰেণ্ডছ এইটো যিটো কাটিং আছিলে সেইটো মই কৰি লৈছোঁ কেৱল মই মাজৰ অংশখিনি কাটিংটো কৰা নাই আৰু চিলোৱাও নাই এতিয়ালৈ এইটো চিলামহে এইকাৰণে মই কাটিং কৰা নাই কাৰণ চাওক এই যিটো ডিজাইনটো আছে এইটো যেতিয়া মই কাটি ল'ম কাটি লোৱাৰ পিছত যেতিয়া চিলাই কৰিব লাগিব এনেওটো ফিটিং কৰিবই লাগিব চিলাই কৰি লাইলিনৰ লগত তেতিয়া মানে অলপ অসুবিধা হয় চিলাবৰ সময়ত সেইকাৰণে মই ওপৰৰ পৰা যিটো লাইনটো সেইটো কাটি লৈছোঁ বাকী এতিয়া মই এইখিনি অংশ চিলাই কৰাৰ পিছতে কাটিংটো কৰিম ঠিক আছে সেইকাৰণে সহজ হ'বৰ কাৰণে মই এনেকুৱাকৈ কাটি লৈছোঁ ওপৰৰ অংশটো এতিয়া চাওক এই যিটো দেখিছে ওপৰৰ অংশটোৰ লগত যিহেতু আমাৰ এইটো জইন হৈ আছে আৰু এই ইয়াতে মই চিলাইটো কৰি লৈছোঁ আপোনালোকক দেখুৱাইছোঁৱে মই এইটো চাওক এইখিনি অংশ আমাক নালাগে এইটো মই চিলাই কৰি লৈছোঁ এতিয়া লাইলিন আৰু ব্লাউজৰ পিচটো ফিটিং হৈ গৈছে এতিয়া এই মাজৰ অংশখিনি মই কাটি উলিয়াম গতিকে আপোনালোকে চাই থাকিব মই কেনেকুৱা কাটিংটো কৰিছোঁ একেবাৰে ইজিয়ে হয় ইমান টান নহয় গতিকে আপোনালোকে চাই থাকিব এইটো চাওক যিটো কাটিং আছিলে এই কাটিংটো আমাৰ হৈ গ'ল আৰু এইটো মই ওলোটাই দেখুৱাইছোঁ যিটো আমাৰ ব্লাউজ পিচ আছিলে সেইটো মই সেইটো ফালে মই দেখুৱাইছোঁ আপোনালোকক লাইলিনটো ভিতৰতে আছে গতিকে কাটিং হোৱাৰ পিছত এইটো এনেকুৱা হ'ব কাটিংটো চিম্পল হয় কিন্তু দেখিবলৈ খুব সুন্দৰে গতিকে এনেধৰণে আপোনালোকে কাটিংটো কৰিব পাৰিব এই ডিজাইনটো এতিয়া যিহেতু আমাৰ কাটিং হৈ গৈছে এতিয়া আপোনালোকে আমাৰ এনেধৰণৰ কাটিংটো যেতিয়া হৈ যাব ডিজাইনটো তাৰপিছত আপোনালোকে ফ্ৰণ্ট পাৰ্টটো ৰেডি কৰি ল'ব ফ্ৰণ্ট পাৰ্টটো ব্ৰাকাট বনাব লাগিব আৰু যেতিয়া হৈ যাব তেতিয়া আপোনালোকে এনেধৰণে পাইপিং লগাব লাগিব ফ্ৰণ্ট পাৰ্টটো হৈ যোৱাৰ পিছত আৰু এই পাইপিংটো মই কেনেকৈ বনাব লাগে তাৰে দুই ধৰণৰ ভিডিঅ' দিছোঁ গতিকে এইটো থ্ৰেড পাইপিং হয়
আপোনালোকে সিম্পল কাপোৰ দিও বনাব পাৰে দুটা ভিডিও দি দিছো মই স্ক্রিনত দেখুৱাই দিছো আপোনালোকে চাই লব পাৰিব গটিকে এই ভিডিও গিতা চাবো আৰু এটো থ্রেড পাইপিং আপোনালোকে যেটো ফ্রন্ট পার্ট হয় ফ্রন্ট পার্টৰ পৰা পাইপিং টো লগাই লগাই সিলাই আনিব তাৰছত বেক সাইডৰ টো আপোনালোকে এনে ধৰণে পাইপিং টো এনেকৈকে ৰাখিব তাৰ পিছত এনে ধৰণে পাইপিং টো সিলাই কৰিব পাৰিব একেবাৰে ইজি হয় জি হকলে জানে জি হকলে চাইছে মানে ব্লাউজৰ সিলাইবোৰ পাইপিং কেনেকৈ লগায় তেওঁলোকে গম পাব গটিকে চাই লব আপোনালোকে ইজি হয় মানে টান নহয় আৰু ব্লাউজৰ যদি সিলাই চাব বিচাৰিছে কেনেকৈ কৰিব পাৰি তাৰ কাৰণে ভিডিও আছে মই স্ক্রিনত দেখুৱাই দিছো আপোনালোকে এই ভিডিওটো চাব পাৰে সেই ভিডিওটো চালে আপোনালোকে গোটেইখিনি সিলাই ভালকৈ জানিব পাৰিব ফ্ৰণ্ট পাৰ্ট বেক পাৰ্ট আৰু যেটো হাতৰ সিলাই সেইবোৰ গোটেইখিনি জানিব পাৰিব গতিকে আপোনালোকে ভিডিওটো চাব ঠিক আছে আৰু আজি ভিডিওটোত কেনেকুৱা লাগিলে আপোনালোকৰ এই ডিজাইনটো শিকি মোক জনাব যদি ডিজাইনটো ভাল লাগিছে লাইক আৰু কমেণ্টছ কৰি দিব আৰু এনেধৰণৰ ব্লাউজৰ ডিজাইনৰ ভিডিঅ' লৈ মই আপোনালোকৰ মাজত মই আহিম নতুন নতুন ডিজাইনবোৰ লৈ আৰু বিভিন্ন ভিডিঅ' মোৰ দিয়া আছে ব্লাউজৰ ওপৰত গতিকে আপোনালোকে সেই ভিডিঅ'বোৰো চাব নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আহিম আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰিলোঁ ধন্যবাদ।